নমস্কাৰ বন্ধু বান্ধৱীসকল, নিখিতাছ কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। আজি আপোনালোকলৈ লৈ আহিছো ভেজ পোলাও। ভেজ পোলাও বনাবলৈ আমাক কি কি সামগ্ৰীৰ প্ৰয়োজন হ'ব এয়া প্ৰথমে আপোনালোকক দেখুৱাই লৈছো। ভেজ পোলাও বনাবলৈ মই লৈছো বাসমতি চাউল মই এই গ্লাছটোৰে 2 গ্লাছ লৈছো। তাৰ পাছত লৈছো এয়া পাচলিৰ ভিতৰত মই লৈছো গাজৰ, গ্ৰীণ মটৰ আৰু আলু। তাৰ পাছত লৈছো এটা কাটি লোৱা পিয়াজ, কেইটামান কাজু, এচামুচ গোটা জিৰা, সোৱাদ অনুসৰি নিমখ, 3 চামুচ কুকিং অইল। তাৰ পাছত আৰু এয়া লৈছো 2টা শুকান জলকীয়া, 3টা ইলাইচি, 3টা লং আৰু এয়া এডোখৰ দালচেনি। এতিয়া প্ৰথমে এটা বাটিত চাউলখিনি লৈ লৈছো। এতিয়া ইয়াতে অলপ পানী দিছো আৰু চাউলখিনি মই ভালদৰে ধুই ল'ম। এয়া মই চাউলখিনি ধুই ললো। এতিয়া মই গেছৰ ফ্লেম অন কৰি কুকাৰ এটা বহাই দিছো। প্ৰথমে ইয়াতে মই তেলখিনি দি দিছো। এতিয়া ইয়াতে তেলখিনি দি গৰম হ'বলৈ দিছো। তেলত আমি প্ৰথমে কাজুখিনি অলপ ফ্ৰাই কৰি ল'ম। এয়া মই কাজুকেইটা দি দিছো। কাজুখিনি আমি বেছি ফ্ৰাই কৰিব নালাগে, ইয়াৰ অলপ কালাৰটো চেঞ্জ হোৱালে ফ্ৰাই কৰিলেই হৈ যাব। এয়া চাওক মোৰ কাজুখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই প্লেট এখনত নমাই ৰাখিছো। তাৰ পাছত এতিয়া একেখিনি তেলতে এয়া গোটা জিৰাকেইটা দি দিছো। জিৰাখিনি ফুটিবলৈ আৰম্ভ কৰিছে। এতিয়া লগতে মই শুকান জলকীয়া, ইলাইচি, লং আৰু দালচেনিখিনি একেলগে দি দিছো। এতিয়া এই গোটা মছলাখিনি 30 ছেকেণ্ড মানৰ বাবে ফ্ৰাই কৰি ল'ম। এইখিনি 30 ছেকেণ্ড মানৰ বাবে মই ফ্ৰাই কৰি ললো। এতিয়া ইয়াতে কাটি ৰখা পিয়াজখিনি মই দি দিছো। পিয়াজখিনি দিয়াৰ পাছত এইখিনি পুনৰ 30 ছেকেণ্ড মানৰ কাৰণে ভাজি ল'ম। এইখিনি ভজা হৈ গৈছে। এতিয়া মই ইয়াতে পাচলিখিনি দি দিছো। পাচলিখিনি দিয়াৰ পাছত 2 মিনিটৰ বাবে এইখিনি ভাজি ল'ম। পাচলিখিনি বেছি ভাজিব নালাগে, একেবাৰে সিজাই পেলাব নালাগে। কম জুইত 2 মিনিটৰ বাবে ভাজি ল'লেই হৈ যাব। এয়া মই পাচলিখিনি 2 মিনিটৰ বাবে ভাজি ললো। এতিয়া মই ইয়াতে ধুই ৰখা চাউলখিনি দি দিছো। লগতে মই ভাজি ৰখা কাজুকেইটাও দি দিছো। আটাইখিনি এবাৰ ভালদৰে মিহলাই দিছো। এইখিনিতে মই গেছৰ ফ্লেমটো অলপ বঢ়াই দিছো আৰু আটাইখিনি এতিয়া
2 মিনিটৰ কাৰণে ভাজি ল'ম চাউলখিনি লৰাওতে অলপ সাৱধানে লৰাব নহলে ভাঙি যাব পাৰে এয়া মোৰ চাউলখিনি ভজা হৈ গৈছে এতিয়া মই ইয়াতে দিম পানীৰ জোখটো মই আপোনালোকক কৈ দিছো চাউল লৈছিলো মই 2 গ্লাছ চাউলৰ বাবে পানী মই দিম 2.5 গ্লাছ দুই গ্লাছ চাউলৰ বাবে মই 2.5 গ্লাছ পানী দিলো আটাইখিনি এবাৰ মিহলাই দিছো এতিয়া একেবাৰে শেষত এয়া দিছো নিমখ বেছি দিব নালাগে আপোনালোকে সোৱাদ অনুসৰি দি ল'ব এতিয়া মই গেছৰ ফ্লেম হাই কৰি দিছো আৰু প্ৰেছাৰ কুকাৰৰ ঢাকনিখন বন্ধ কৰি দিছো এতিয়া হাই ফ্লেমত এটা চিটি অহালৈকে আমি এইখিনি সিজাই ল'ম এয়া এটা চিটি অহাত মই লগে লগে গেছৰ ফ্লেম অফ কৰি দিছো আৰু কুকাৰটো অলপ সময় ৰাখি দিম যাতে ইয়াৰ প্ৰেছাৰ নিজে নিজে নোহোৱা হয় এয়া অলপ সময়ৰ পাছত কুকাৰৰ প্ৰেছাৰ সম্পূৰ্ণৰূপে নোহোৱা হ'ল এতিয়া মই ঢাকনিখন খুলি লৈছো ঢাকনিখন খুলি দিয়াৰ লগে লগে পোলাওৰ গোন্ধ একদম বিয়পি পৰিছে এতিয়া হেতাখনেৰে অলপ লৰাই দিছো এইয়া চাওক পোলাওখিনি ধুনীয়াকৈ সিজিছেও এতিয়া মই এই ভেজ পোলাও এখন প্লেটত সাৰ্ভ কৰিছো আপোনালোকেও অতি কম সময়ৰ ভিতৰতে সহজভাৱে এইদৰে পোলাও বনাই খাওক আশা কৰো আপোনালোকে নিশ্চয় ভাল পাব পুনৰ নতুন এটা সহজ আৰু ইন্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম আজিলৈ আহিছো ধন্যবাদ